সেই দোস্ত পথাৰবিলাক মানে সেউজীয়া হ'বলৈ ধৰিছে মানে প্ৰায়বিলাক মানে ভুই ৰুলে কিছুমান মানে এইগিলান বাকী আছে সেই দোস্ত আমাৰ মানে গাঁৱত এই বছৰৰ গৰম দিনত সাজি ওলালে এখন বিশেষ চাং এইখনে হ'ল সেইখন এইখন মানে গছৰ ওপৰত চাং বনাইছে ইয়াৰ ওপৰত উঠি চাওঁ ৰ'বা সেই দোস্ত মজা এইবোৰ মানে ইয়াত ৰচি থচি দি বনাইছে ওপৰত হোৱাৰ কাৰণে মানে জোক মহটো অলপ কম পৰি পোৱা যাব ওপৰৰ পৰা তললৈ চালে মানে এনেকুৱা এটা দৃশ্য হে দোস্ত নামুয়ে দিয়ক ইয়াত মানে এনেদৰে চুঙি দি এনেদৰে পানী যাই আছে আৰু সৌ এটাতে মানে মাছ মাৰি আছে পদুম ফুলৰ পাতকে এখন ছিঙি দিওঁ হে দোস্ত পদুম ফুল নহয় এইখন পদুম ফুলৰ পাতকে ছিঙি আনিলোঁ সেইবিলাক মানে পদুম ফুল ফুলি আছে হে দোস্ত ইয়াতে মানে এনেই অলপ বতাহ খাই আছোঁ ইয়াৰ মোৰ লগত আছে সীমান্ত চুলিটো খুৰাই দিছে হে দোস্ত যদি ভিডিঅ'টো ভাল লাগিল তেনেহ'লে এটা লাইক কৰি দিব আৰু ভিডিঅ'টো শ্বেয়াৰ কৰিব আৰু যদি চেনেলটো ছাবস্ক্ৰাইব কৰে তেনেহ'লে ছাবস্ক্ৰাইব কৰি দিব তেনেহ'লে আজিলৈ বাই